এতিয়া জীবনত বিচাৰো নো কি আজি ইজানে লবলে সন্ধিয়া কবাত জিৰণি য'ত নাই কোনো ঠেলা হেঁচা প্ৰময় আঁতৰি আকাশৰ তলত প্ৰকৃতিৰ মাজতে আৱৰি গোপনে সুখী ভিৰ ভাৰ পৰা দূৰত মই টোপনি খতি যোৱা কালিৰ কথা মনত নাই জীয়াই লওঁ আজি অহাকালি কোনো দেখা নাই বিচাৰৰ বিৰতি এদিন বাবে চব পাহৰি লৈ চ' এতিয়া গুড মৰ্ণিং হৈ থকা নাই তো এতিয়া টাইম হ'ল 12 বাজিয়ে গ'ল মানে 12 পাৰ হৈ গ'ল তো আজি ছানডে' হয় মানে ছানডে' ফানডে' ৰাইট এটা মানে ওলাই আছোঁ তো আজি সৰু সুৰা ইউটিউবাৰ কেইজনমানৰ মানে মিটআপ আছে চ' হেই হোৱাটছএপ এভৰিবডি ইটছ মি বেদাই ছেকেণ্ড ৱেলকাম বেক টু মাই ইউটিউব চেনেল তো ফাইনেলি বহুত দিনৰ পিছত ছানডে' ৰাইট এনেকুৱাকৈ ওলাই আছোঁ লগতে অলপ চলপ টোপনি টোপনি লাগি আছে কাৰণটো হ'ল অহা মানে যোৱাকালি আমাৰ ঘৰৰ ওচৰতে বিহু এখন আছিলে ফাংচন আছিলে তো তাতে অলপ চলপ থাকিলোঁ তো মোৰ লগত আজি এতিয়া গৈ আছে দিব্য ব্ৰো তো দিব্যই মানে ইনভিটেশ্যনটো দিলে আৰু যে এনেকৈ এনেকৈ মিটআপ এটা আছে তো ফাৰ্ষ্টত আমি যাই কিনে গোলচুকত ৰখিম দেন তাৰপিছত ক'ত কি হয় কি নহয় আপোনালোকে ভিডিঅ'টো চালে চব গমেই পাই থাকিব তো সেয়াই আৰু তো ধুনীয়াকৈ আজি ছানডে' বুলি ছানডে' দিনটো যে ভালে কুশলে যায় সকলোৰে তো ইফালে দিব্য ব্ৰো তো পিকচাৰে আহি আছিলে সি ধুনীয়াকৈ তো সি দিব্য ব্ৰো আৰু আৰু এজন ভাইটি এজন আছে লগত তো ধুনীয়াকৈ আমি তাত যাওঁ মিটআপ পইণ্টটোলৈকে তো ফাৰ্ষ্টত যাব লাগিব এতিয়া বামুণপাৰা দেন তাতে ৰখিব লাগিব তাতে ৰখি লগৰ এজন আছে লগৰজনক লৈ ল'ম দেন তাৰপিছত আমি ডাইৰেক্ট গোলচুকলৈকে যাম আৰু চ' গাইজ ফাইনেলি ইফালে ৰূপ ব্ৰো তো ইয়াৰ লগত প্ৰথমবাৰ ভিডিঅ' বনাই আছোঁ তো ভাইৰো এটা চেনেল আছে চেনেলৰ নামটো হ'ল দ্য গুৱাহাটী এন এক্সপ্ল'ৰাৰ ডেছক্ৰিপশ্যনত লিংক থাকিব দেন আমি এতিয়া ওলাই যাই আছোঁ তো ইফালে দিব্য ভাই তো দিব্য ভাইৰো চেনেলটো আপোনালোকে গম পায় আৰু চেনেলৰ লিংকটো ডেছক্ৰিপশ্যনত থাকিব মোৰ ভিডিঅ'ৰ ডেছক্ৰিপশ্যন থাকিব তো এতিয়া আমি আপোনাৰ ওলাই যাওঁ ধুনীয়াকৈ গোলচুকলৈকে তো গোলচুকৰ মিটআপটো আছে তো মিটআপটোলৈকে যাওঁ আৰু কোন কোন আহে আপোনালোকে ধুনীয়াকৈ ভিডিঅ'টো চাই থাকিলে গমেই পাই থাকিব তো ষ্টে কানেক্টেড হৈ থাকোঁ ভিডিঅ'টো তো আহি পালোঁ গোলচুক তো এতিয়া ক'ত আছে মানুহবোৰ চাওঁ লাহেকৈ যাওঁ লগ ধৰোঁ দেন ইয়াৰ পৰা ওলাই দিওঁ দীপৰ বিললৈকে মিটআপ পইণ্টটোলৈকে তো কোন নাহে দীপৰ বিলত গৈ সকলোকে চিনাকি কৰাই দিম আপোনালোকক আৰু ধুনীয়াকৈ তো ময়ো প্ৰথমে লগ পাম বহুতক আৰু কেইজনমান আগৰে চিনাকি তো কেইজনমান নতুনকৈ লগ পাম আৰু তো সেইটোৱে তো এতিয়া আগত যাওঁ ক'ত আছে কি আছে তো ডাইৰেক্টলি এতিয়া কেমেৰা অফে ৰাখিম ডাইৰেক্ট দীপৰ বিলতে কাৰণে ডাইৰেক্ট কেমেৰা অন কৰিম আৰু তো সেয়ে আৰু অলপমান চিনেমেটিক ভাইবটো দিওঁ আপোনালোকক মজাকৈ বেড ডাই ষ্টাইলত তো এনজয় দ্য ভিডিঅ' গাইজ আহি পালোঁ দীপৰ বিল তো ইফালে দেখিবলৈ পাইছে আপোনালোক চবে ৰখি আছে ভাইবিলাক তো ইফালে আছে আমাৰ লগত এণ্টৰ দেন আছে এক্সপালছ তাৰপিছত মোৰ বাহনখন দেন আছে এম টি ডিউক দেন আমাৰ ভিথ্ৰী দেন আমাৰ ভাইৰ দিব্য ভাইৰ ব্লেক পেণ্টাৰখন তো এতিয়া ধুনীয়াকৈ আৰু নামটো ময়ে দি দিলোঁ সি দিয়া নাই ইতালৈ নাম তো সেইটোৱে আৰু তো ধুনীয়াকৈ আমি মিটআপটো আহিলোঁ তো ইফালে ব্ৰ নাইচ টু মিট ইউ তো এইফালে ব্ৰ নামটো নাইচ টু মিট ইউ ব্ৰ নামটো মানে কি আৰু শুনা নাপাব পাৰে তো এইফালে নাইচ টু মিট ইউ ব্ৰ নাইচ টু মিট ইউ তো সকলোকে লগ পালোঁ বঢ়িয়া লাগিল আজি মিটআপটো সৰু সুৰাকৈ আৰু ধুনীয়াকৈ চেলিব্ৰেট কৰিলোঁ আমি আজি ছানডে'টো মজাকৈ তো ইফালে ব্ৰ নাইচ টু মিট ইউ নাইচ টু মিট ইউ নাইচ টু মিট ইউ নাইচ টু মিট ইউ ব্ৰ মজা তো এয়াই আৰু তো ধুনীয়াকৈ ইয়াৰ পৰা এতিয়া ওলাই দিওঁ ক'ৰবাত কিবা কিবি প্লেন হৈ আছে আমাৰ কি হয় কি নহয় আৰু অকস্মাত আৰু চবে এতিয়া ভাবি আছে কপিলীলৈকে যায় বোলে তো সেইটোৱে আৰু কি হয় নাজানো কপিলিত গৈ তো চাওঁ এতিয়া ওলাই দিওঁ ইয়াৰ পৰা ধুনীয়াকৈ কপিলীলৈকে তো ভাইবিলাক লওক চিনেমেটিক ভাইবিলাক মজাকৈ চ' ফাইনেলি গাইজ আহি আহি পালোঁ ৰাণী তো ইফালে ভাইবিলাক তো ভাইবিলাকে গাইজ এতিয়া কপিলীত পিকনিক কৰিবৰ কাৰণে তো তেনেকৈ আমিও আহি গ'লোঁ ছানডে' ফানডে'টো গৈ মানে এতিয়া পিকনিকত পৰিৱৰ্তন হ'ব আৰু তো আগত আছে ভাইবিলাক দেন ইফালে দিব্যৰ ফ্ৰেণ্ড হয় তো ফ্ৰেণ্ডক ফোন কৰাৰ পিছত ক'লে যে আমি কপিলী গৈছোঁ পিকনিক কৰিব তো তাতে আহি যায় তো তেনেকৈ আমিও আহি গ'লোঁ কপিলী এতিয়া ডাইৰেক্টলি কপিলী গৈ আছোঁ মানে তো তাতে যাই ভাইবিলাকক লগ কৰাই দিম চবকে ধুনীয়াকৈ তো এনজয়
Wake up in the morning and I see the sun. Nazanuki hall, but last night was fun. Messed up room or work night then. Messed up room or work night then. Miss called saw us a bus time. Nazanuki hall, but last night was fun, yeah. We just called Koi Leola, hop on to like all up in the more Air Force One. So finally, Hilu Kopili, just all of time hall, baru. Itia kotha koi so apna logo logo. So. অবস্থা দেখা পাইছে টোপনি খতি তো এখানে এনেকা হয়ে আছে বর্তমান কালি অলপ বিহু চিহু চালো বিহু বলে রাইজ টাইম আর আমি তো এখানে অলপ বিহু চিহু চালো তো তেনেকাতে টোপনি খতি হয়ে গেল দেন আহি পালো কপিলে তো এটা সৰু সুৰা মিটআপ আছিল আমার মাজত আর তো উঠি আহা ইউটিউবারবিলাকৰ লগত তো ধুনীয়াকে সবে আহি কেনে মিটআপটো করলো দেন তাৰপিছত ভাইবিলাক লগ পাই গেল ইফালে পুরা খানা বনাই আছে খিচাৰে খিচাৰে গাহৰি কিবা কিবি হব ইহঁতৰ আমি বাৰু থাকোনে নাথাকো নাজানো যদি থাকো তেতিয়াহ'লে দেখাই দিম যদি নাথাকো তো একো নাই বাৰু তোৰ সবকে লৈ ল'লো বঢ়িয়াকে আৰু তো এতিয়া ইয়াৰ পৰা ওলাই যাম অলপ দেৰিকে তো কি কম আৰু পিছ আউট মেৰো এয়াৰ ফৰ্চ ওৱান খুটা ভৰি মেৰো পুৰা এয়াৰ ফৰ্চ ওৱান চাৰ্জ মহিনে কম ঘৰ বাট আমালে নিকল গছ কাছ এই They be calling on my phone at a dome, but I'm high trying to find my own beats, but I lost my way. Jata paper uta mogar chu glows up, I guess this kind of gotiya chu mero hatai ma. I'm a charge my hinde ko ghar bara, pasa bhai vanchas call kina gardina. Chikni bal chana malai aram na deo, finger stick to the cast like I'm the glue jar chayna. Mal boki achu ghar barai, back era keta hinde ko ghar barai, kanchi gachi rack nikale ko man barai. চ' ইয়াৰ পৰা এতিয়া ওলাই দিওঁ আৰু কপিলে আহিলোঁ চানডে ফানডে ধুনীয়াকৈ চবেই এনজয় কৰিলোঁ চানডেটো তো বহুত দিনৰ পিছত চানডে এটা তেনেকৈ আহিছিলোঁ কিন্তু মিটআপ আছিলে মিটআপ গৈ খানাত পৰিৱৰ্তন হৈ গ'ল তো আপোনালোকে দেখিব পালে যি যি হৈছে যি যি হোৱা নাই আমাৰ মাজত তো এতিয়া ইয়াৰ পৰা ওলাই দিওঁ আৰু ধুনীয়াকৈ ঘৰলৈকে যাওঁ তো চিনবিলাক চালে আৰু তো আকৌ লগ পাম সকলোকে একদিন তো বাই বাই আৰু নতুন ভিডিঅ' আহি আছে অতি সোনকালে সোনকালে কিন্তু অলপ লেটেই হৈ আছে মই সোনকালে সোনকালে কওঁহে তথাপি আহি আছে তো আপোনালোকে চেনেলটোত ষ্টে ইন হৈ থাকক ইফালে পাহাৰী ভাইব তো পিছ আউট Messed up room or work night then. Missed call saw us a bus stop. Nazanuki hall but last night was fun, yeah. We just call Koi Leola, hop on to like all up in the more Air Force One. Like all up in the more Air Force One. Nazanuki hall but last night was fun. Boozing up a kota toy, boozing up a beat. More words, but what parity toy, but no RAP. So love what I said, boobs, more love what I said, dudes. We die so hard on me, but we don't need your nudes. I'm changing my mindset, I'm changing my mood. You say that I'm crazy, but baby, that suits me.